सबसे पहला स्वर्ग दिखा का ईश्वर के धन्यवाद कोई ना अपने खान सबके ईश्वर लगा मोहरम और सलाम जनाए दिए से सब्सक्राइबर सब खान के अमी खान लगा चैनल अंतंतुला आपम से नागामेसे वोशनल से वेलकम कर दिए से आज ला दिन टू फ्राइडे 14 जून 2024 और आज टॉपिक तो हुई तय से एक चरवाहा পবিত্র কথা এজেকিয়েল চ্যাপ্টার 34:12 তে কৈ আছে একটা চৰ্বাহা যিনিকা বিচাৰে তাই লগা ভেড়া খানকে ইনিকা আমি বিচাৰিব আমি লগা ভেড়া খানকে আমেন ঈশ্বৰ দেখাই তেওঁ লগা মৰমকে আমি খান কাৰণে বিশে কিচিম পৰা পবিত্ৰ কথা দি কৈ তেওঁ আৰাম দিয়ে যেনেকা একটা আমা এটা আমি খান আইজা চ্যাপ্টাৰ 66:13 তে পাই আৰু যিনিকা একটা বাবা দয়া কৰে তাই লগা বাচ্চা খানকে ইনিকা ঈশ্বৰ বি দয়া কৰে যোনখন ভয় কৰে তেওঁকে এতিয়া আমি খান চাম নম্বৰ 103:13 তে পাই তেওঁ আছে ভাল চৰ্বাহা আমি খানকে চাম নম্বৰ 23 আছে খালি ছয়টা পথ খান হলি বিশ্ব পথ কয়ে ভাল চৰ্বাহা মৰমকে ডেভিড ঘোষণা কৰিছে তাই লগা বিশ্বাসকে আৰু কৈছে ঈশ্বৰ আছে আমি লগা চৰ্বাহা আৰু আমি নালাগে যদি আমি তাই থাকিছে চৰ্বাহা তাই নম্ৰ কৰিছে নিজৰকে মেমনা নিচিনা জানি কিনে কি তাই সঁচাতে দৰকাৰ লাগি থাকিছে একটা চৰ্বাহাকে ঈশ্বৰ চুনিছে নিজৰকে তাই লগা চৰ্বাহা হ'বলৈ যেনেকা ডেভিড চুনিছে ঈশ্বৰ মানিছে হ'বলৈ তাই লগা চৰ্বাহা ঈশ্বর যীশু কৈছে আমি আছে ভাল চৰ্বাহা দিয়ে তাই লগা জীৱনকে ভেড়া খান নিমিতে এটা আমি খান জন চাপ্টাৰ 10:11 তে পাই লাগি থাকিবি তেওঁ দিয়ে আৰু তেওঁ লগা প্ৰতিজ্ঞা খান্তি আৰু কয়ে ঈশ্বর যীশু আপুনি আছে আমি লগা চৰ্বাহা আপুনি আছে আমি লগা আৰু আমি আপুনি লগা আমি অৰ্পণ কৰি আছে নিজৰ কি পূৰা আপুনি কে ঈশ্বৰ যেতিয়া একটা চৰ্বাহা কি আছে খালি একটা ভেড়া এইটো চৰ্বাহা কি মাতে ৰাই আৰু যদি তাই আছে বিশে তেনেহ'লে তাইকে মাতে ৰাথান চাম নম্বৰ 23 ডেভিড কৈ যেনেকা তাই আছে খালি একটা ভেড়া ধ্যান দি ঈশ্বৰ লগা যদি একটা চৰ্বাহা কি আছে খালি একটা ভেড়া উটো ভেড়া পাই পূৰা মৰম আৰু ধ্যানকে চৰ্বাহা লগা তাই দিব পূৰা মৰমকে উটো ভেড়াতে পূৰা দিন দে হলিবি যদি একটা চৰ্বাহা কি আছে ছটা ভেড়া তাই লগা ধ্যান দে তাই নাপাৰিব পূৰা ধ্যান দিবলৈ যদি একটা ভেড়া ভাঙিছে তাই লগা ঠেংকে না হলিবি বীমাৰতে গিৰে যদি বি ঈশ্বৰ নিৰ্মাণ কৰিছে পূৰা পৃথিৱীকে তাই ধ্যান ৰাখে আপুনি কি নিজে হিচাপ দে তাই যাইছে বিচাৰি কিনে একটা একলা চামাৰিটেন মাইকীকে তাই যাইছে কুহাতে বেথেষ্টা লগা ভাল কৰিবলৈ একটা মানুহকে বীমাৰ পৰা 38 তক তাই যাইছে পূৰা ৰাস্তা মৰাশালি লগা দেশতে গাডাৰিন্স লগা লগ কৰিবলৈ খালি একটা মানুহকে যোনকে লাগি থাকিছে ঝুণ্ট মহিলা আত্মা পৰা তাই বিতাইছে ৰাতি নিকোডিমাছ লগতে বি সব ইটো ঘটনাখন দেখাই কিমান ঈশ্বৰ ধ্যান কৰে সবজন নিমিত্তে নিজে হিচাপতে পূৰা ধ্যান দি কিনে ঈশ্বৰ কয় যেতিয়া আপুনি পাৰ কৰি পানীৰ পৰা আমি থাকিব আপুনি লগতে আৰু নদীৰ পৰা তাইখন পাৰ নকৰিব আপুনি কি যেতিয়া আপুনি বেৰাই জুইৰ পৰা আপুনি না জ্বলিব না জুইৰ পৰা আপুনিকে কালা কৰিব এতিয়া আমি খান আইজা চাপ্টাৰ 43:2 দে পাই বাচ্চা খান ঈশ্বৰ লগা কেলে কৰিলে আপুনি আছে তেওঁ লগা ভেড়া তেওঁৰ পৰা বচাব আপুনিকে ৰাখিব আপুনিকে আৰু বুকিব আপুনিকে আজি ধ্যান কৰিবলৈ লগা পবিত্ৰ কথাটো হ'লে চাম নম্বৰ 23:2 আছে তেওঁ বনাই আমি কে ঘুমাবলৈ হাৰা ঘাঁচ দে তেওঁ লৈ যায় আমি কে স্থিৰ থকা পানী কিনাৰতে আমেন প্ৰেজ দ্য লৰ্ড ঈশ্বৰৰ কথা শুনি থকা আৰু মানি থকা চব ওপৰতে ঈশ্বৰ লগা মৰম আৰু আশীৰ্বাদ সদায় দিন আছে কৈ কিনে জনাই দি আছে থেংক ইউ